নমস্কাৰ এতিয়া বাতৰি হৈছে ষ্টুডিঅত মই প্ৰিয়াংকা আমিনগাঁও পৰ্যটন প্ৰকল্পৰ আধাৰশিলা স্থাপন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 43 কোটি টকা ব্যয় সাপেক্ষে অতিথি গৃহ তথা যাত্ৰী নিবাসৰ আধাৰশিলা স্থাপন কৰা হয় আৰু ইয়াৰ লগতে হৰাইঘাট হ্ৰদৰ সৌন্দৰ্য বৰ্ধন আঁচনিৰ শুভাৰম্ভণি কৰিলে মুখ্যমন্ত্ৰীয়ে এই অনুষ্ঠানত উপস্থিত আছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস চন্দ্ৰমোহন পাটোৱাৰী গতিকে অসমৰ কৃষকে বহুত বেছি নিৰাপদ অনুভৱ কৰিব পাৰে আৰু খুব ভাল কৰি ধানৰ খেতি কৰক ধানৰ লগত মিলেটৰ ইণ্টাৰনেশ্যনেল ইয়াৰ অফ মিলেট 2023 হ'ব মিলেটটো আমাৰ বহুত বেছি এইটো কেচ ক্ৰপ বুলি আমি ক'ব পাৰোঁ মিলেট খেতিৰ ওপৰতো ধান আৰু মিলেটৰ ওপৰত গুৰুত্ব দিব লাগে যোৱা কেইদিনমানত অলপ বজাৰত ইউৰিয়া সাৰৰো নাটনি হৈ আছে সেই দিশতো আমি গুণাগথা কৰি আছোঁ সমস্যা কি চাবৰ কাৰণে আমি কাম কৰি আছোঁ আৰু মই বিশ্বাস কৰোঁ যে নেক্সট 7-8 ডেজত আমি এই সমস্যাটো সমাধান কৰিব পাৰিম শ্ৰদ্ধাৰ সুধিবৃন্দ ৰাজ্য চৰকাৰে এই ধৰণে বহুবোৰ নতুন নতুন কাম আজি হাতত লৈছে ৰাইজৰ আশীৰ্বাদত যোৱা বছৰটোত এনেকুৱা ৰাইজ প্ৰকিউৰমেণ্টে হওক মিছন বসুন্ধৰাই হওক কেইবাটাও পাথ ব্ৰেকিং কাম আমি কৰিব পাৰিছোঁ অহা বছৰটোত আমি ইয়াতকৈ বেছিকৈ আৰু নতুন উদ্যমেৰে সৈতে কাম কৰিম তাৰ বাবে আমি ইতিমধ্যে প্ৰস্তুত হৈছোঁ পৰ্যটনৰ দিশ চাব যাওঁতে আৰু এটা ভাল আঁচনি আমাৰ এই অঞ্চলত হৈ আছে আঁচনি ঠিক নহয় আমাৰ ট্ৰিবিউট বুলি আমি ক'ম আলাবৈ ৰণৰ ওপৰত যিটো প্ৰকল্প আমি নিৰ্মাণ কৰিব গৈ আছোঁ প্ৰায় 150 কোটি টকাৰ প্ৰকল্পটো জুন মাহৰ পৰা আমি কাম আৰম্ভ কৰিব পাৰিম আৰু সেই প্ৰকল্পটো হোৱাৰ লগে লগে আৰু লাচিতৰ সমাধিটো যেতিয়া প্ৰকল্পটো হৈ যাব ডেফিনেটলি টুৰিষ্ট বাঢ়িব আৰু মই এইবাৰ লাচিত বৰফুকনৰ জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি ভাৰতৰ সকলো মুখ্যমন্ত্ৰীলৈকে চিঠি লিখিছোঁ যে লাচিত বৰফুকনৰ বিষয়ে আপোনালোকে পাঠ্যক্ৰমত এটা চেপ্টাৰ যোগ দিয়ক অৰ্থাৎ গুজৰাটৰ ল'ৰাইও যাতে লাচিত বৰফুকন কোন জানিব পাৰে ৰাজস্থানৰ ল'ৰাই কোনে লাচিত বৰফুকনৰ বিষয়ে জানিব পাৰে মই যোৱা সপ্তাহত লাচিত বৰফুকনৰ 400তম জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি এই পত্ৰখন লিখিছোঁ পিছত তেওঁলোকৰ লগত ফোনতো কথা পাতিম আমি এইধৰণে অসমৰ সংস্কৃতিক সংৰক্ষণ পৰ্যটন উদ্যোগৰ সংবৰ্ধন আৰু অৰ্থনৈতিক দিশত সবলীকৰণ কৃষি অৰ্থনীতি হওক উদ্যোগিক অৰ্থনীতি হওক এইবিলাক দিশত আগবাঢ়ি যাব লাগিব আজিৰ এই শুভ দিনত এই গোটেইকেইটা আঁচনি সুন্দৰভাৱে কৰাৰ বাবে পৰ্যটন বিভাগ আমাৰ খাদ্য আৰু অসামৰিক যোগান বিভাগ আৰু মুখ্যমন্ত্ৰীৰ সমগ্ৰ গ্ৰাম্য বিকাশ আঁচনিৰ কাৰ্যকৰ্তাসকলক সকলোকে মই ধন্যবাদ জনাই আৰু ৰাইজে আজি আমাক আহি যি উৎসাহ বৰ্ধন কৰিলে তাৰ বাবে ধন্যবাদ জনাই হিতাধিকাৰীসকলক মোৰ শুভেচ্ছা জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ জয় হিন্দ বন্দে মাতৰম এই অনুষ্ঠানত উপস্থিত আছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ লগতে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী লগতে পৰ্যটন সঞ্জীৱনী আঁচনিৰ অধীনত ৰাজ্যৰ পঞ্জীয়নভুক্ত টুৰ অপাৰেটৰ আৰু টুৰ গাইডক আৰ্থিক অনুদানো প্ৰদান কৰা হয় গুৱাহাটীলৈ আনিলে গুজৰাটৰ বিধায়ক জিগ্নেশ মেমানিক আহমেদাবাদৰ পৰা গুৱাহাটীলৈ আনিলে মেমানিক বিমানেৰে গুৱাহাটীলৈ আনিলে গ্ৰেপ্তাৰ হোৱা জিগ্নেশ মেমানিক অৰূপ কুমাৰ ডে নামৰ এজন লোকৰ এজাহাৰৰ ভিত্তিত কৰিছিল গ্ৰেপ্তাৰ কোকৰাঝাৰ আৰক্ষী থানাত দাখিল কৰিছিল এজাহাৰ কোকৰাঝাৰলৈ নিয়া হৈছিল বিধায়ক জিগ্নেশ মেমানিক বুধবাৰে নিশা গুজৰাটৰ পালনপুৰৰ এটা আৱৰ্ত ভৱনৰ পৰা কোকৰাঝাৰ আৰক্ষী অধীক্ষকৰ নেতৃত্বত যোৱা এটা দলে গ্ৰেপ্তাৰ কৰিছিল নেতাগৰাকীক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে টুইটাৰত বিতৰ্কিত মন্তব্য কৰাৰ অভিযোগত জিগ্নেশ মেমানিক গ্ৰেপ্তাৰ কৰিছিল অসম আৰক্ষীয়ে গুজৰাটৰ ভাটগামৰ বিধায়ক জিগ্নেশ মেমানি এজন অধিবক্তা আৰু প্ৰাক্তন সাংবাদিক তেওঁ এজন নিৰ্দলীয় বিধায়ক যদিও কংগ্ৰেছক সমৰ্থন আগবঢ়াইছিল
প্ৰত্যেকজন অসমীয়া জাপি আৰু গামোচা স্বাভিমানৰ প্ৰতীক বুধবাৰে আম আদমী পাৰ্টিৰ বিধায়িকা আতিচি মাৰলিনাই জাতিটোক অসন্মান কৰিলে অসমীয়াৰ সন্মান জাপিৰ ওপৰত জাৰু ৰাখি নিৰ্বাচনী প্ৰচাৰ চলাইছিল বিধায়িকাগৰাকীয়ে আজি জনতা ভৱনত এক সংবাদমেলত এক তীব্ৰ কটাক্ষ কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই আপোনাক এনেদৰে মন্ত্ৰী হাজৰিকাই কটাক্ষ কৰে ভৱিষ্যতে এনে নকৰিবলৈ সকীয়াই দিয়াৰ লগতে অসমীয়া ৰাইজৰ আগত আঁঠুলৈ ক্ষমা খুজিবলৈ দাবী কৰিলে মন্ত্ৰীগৰাকীয়ে এলিৰ বিধায়িকা মাতৃশ্ৰী আৰ্লেনা অসমীয়াৰ গৌৰৱৰ প্ৰতীক জাপিক অসন্মান কৰাৰ কাৰণে আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ ইয়াতে এই জিপচিখনৰ ওপৰত এটা জাপি ৰখা হয় অসমৰ সন্মানৰ প্ৰতীক জাপিটোৰ ওপৰত এডাল ঝাড়ু লাগি লখাই দিয়া হয় অসমীয়াৰ সন্মানৰ প্ৰতীক আকৌ কৈছোঁ জাপিৰ ওপৰত ঝাড়ু অসমত কোনোৱে কৰিবলৈ দুঃসাহস কৰা নাছিলে জাপি শৰাই গামোচা এইবিলাকৰ ওপৰত ঝাড়ু ৰাখিবলৈ কোনো অসমীয়াই দিব নোৱাৰোঁ তাৰ কাৰণে মই তীব্ৰ ভাষাৰে আম আদমী পাৰ্টিৰ এই দুষ্কাৰ্যক গৰিহণা দিছোঁ অসমৰ মানুহে এই কথাটোৰ কাৰণে আম আদমী পাৰ্টিক গৰিহণা দিবলৈ মই অনুৰোধ কৰিছোঁ